কার্যসূচী কি কি আছে প্রধানমন্ত্রী নরেন্দ্র মোদীর কার্যসূচীত চাওক আমার এই বিশেষ খবর আজি খানাপাড়াত প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রথমটো কার্যসূচী আৰু দিনৰ 11:30 বজাত 11:30 মিনিটত মোদী সম্বোধন কৰিব বিশাল জনসভা 11599 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব নৰেন্দ্ৰ মোদীয়ে কেবাটাও কেন্দ্ৰীয় ৰাজ্যিক প্ৰকল্পৰ কৰিব খুদব উদ্বোধন প্ৰধানমন্ত্ৰী গৰাকীয়ে আৰু প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰিব অসম মালাৰ দ্বিতীয় সংস্কৰণ অসমত নিৰ্মাণ হ'ব 43টা নতুন পথৰ লগতে 38খন দলং 43টা নতুন পথ লগতে 38খন দলং নির্মাণ হব প্রধানমন্ত্রীর সমলয় সরকারে আনিব 5,000 লাখপতি বাইদেউ জনসভার পাছত পিছত পাঞ্জাবাড়ি নারেঙ্গী সেনাছাউনিলৈ যাব মোদী আর নারেঙ্গী সেনাছাউনির পৰা হেলিকপ্টারে যাব বিমানবন্দরলৈ বিমানবন্দরের পৰা দিল্লিলৈ রওনা হব প্রধানমন্ত্রী গৰাকী আজি খানাপাৰাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথমটো কাৰ্যসূচী আৰু দিনৰ 11:30 বজাত মোদীয়ে সম্বোধন কৰিব বিশাল জনসভা 11599 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব নৰেন্দ্ৰ মোদীয়ে আৰু কেবাটাও কেন্দ্ৰীয় আৰু ৰাজ্যিক প্ৰকল্পৰ কৰিব খুব উদ্বোধন প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰিব অসম মালাৰ দ্বিতীয় সংস্কৰণ অসমত নিৰ্মাণ হ'ব 43টা নতুন পথৰ লগতে 38খন দলং প্ৰধানমন্ত্ৰীৰ সভালৈ চৰকাৰে আনিব 5,000 লাখপতি বাইদেউ আৰু জনসভাৰ পিছত পাঞ্জাবাৰী নাৰেঙ্গী সেনাছাউনিলৈ যাব মোদী আৰু নাৰেঙ্গী সেনাছাউনিৰ পৰা হেলিকপ্টাৰে যাব বিমানবন্দৰলৈ আৰু যোৱাকালিৰ দিনটো দেখিবলৈ পোৱা গৈছিল যে বিশাল আচলতে গুৱাহাটী ৰাজপথত বিশাল জনসভা হৈছিল আৰু মোদীক আদৰিবলৈ মানুহে ৰাজপথত ৰৈ ৰৈ মোদীক জয় শ্ৰীৰাম ধ্বনিৰে জীয়া চুকা দেখিবলৈ পোৱা গৈছিল জয় শ্ৰীৰাম ধ্বনিৰে মোদীক আদৰণি জনাইছিল মহানগৰবাসীয়ে এয়া আমি জিএছ ৰোডৰ দৃশ্যাংশ দেখাইছোঁ কালিৰ নিশাৰ দৃশ্যাংশ যি সময়ত মোদী আহিছিল সেই সময়ত জিএছ ৰোডত জয় শ্ৰীৰাম ধ্বনিৰে মোদীক আদৰণি জনাইছিল মহানগৰবাসীয়ে আৰু আজিৰ দিনটোত খানাপাৰাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰথমটো কাৰ্যসূচী দিনৰ 11:30 বজাত মোদীয়ে সম্বোধন কৰিব এখন বিশাল জনসভা 11599 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব মোদীয়ে আৰু কেইবাটাও কেন্দ্ৰীয় ৰাজ্যিক প্ৰকল্পৰ কৰিব শুভ উদ্বোধন প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি কৰিব অসম মালাৰ দ্বিতীয় সংস্কৰণ অসমত নিৰ্মাণ হ'ব 43টা নতুন পথৰ লগতে 38খন দলং প্ৰধানমন্ত্ৰীৰ সভালৈ চৰকাৰে আনিব 5,000 লাখপতি বাইদেউ আৰু জনসভাৰ পিছত পাঞ্জাবাৰী নাৰেঙ্গী সেনাছাউনিলৈ যাব মোদী আৰু নাৰেঙ্গী সেনাছাউনিৰ পৰা হেলিকপ্টাৰেৰে যাব বিমানবন্দৰলৈ আৰু বিমানবন্দৰৰ পৰা দিল্লীলৈ ৰাওনা হ'ব প্ৰধানমন্ত্ৰীগৰাকী আজি খানাপাৰাত বিশাল জনসভা সম্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰথম কাৰ্যসূচী হিচাপে দিনৰ 11:30 বজাত মোদীয়ে সম্বোধন কৰিব এখন বিশাল জনসভা 11599 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব মোদীয়ে আৰু ইতিমধ্যে কইনাধাৰাত নিশা কটাইছে প্ৰধানমন্ত্ৰীগৰাকীয়ে এয়া আপোনালোকে দেখিছে এয়া কালি নিশাৰ দৃশ্যাংশ নৰেন্দ্ৰ মোদীক আদৰিবলৈ মহানগৰ ৰাজপথত 1000 লোকৰ সমাৱেশ হৈছিল 1000 লোকে নৰেন্দ্ৰ মোদীক আদৰণি জনাইছিল আৰু নৰেন্দ্ৰ মোদীয়েও হাত বাউলি তেওঁলোকক সম্বোধন কৰিছিল আৰু জিএছ ৰোডত দেখিবলৈ পোৱা গৈছিল যে জয় শ্ৰীৰাম ধ্বনিৰে নৰেন্দ্ৰ মোদীক আদৰণি জনাইছিল মহানগৰবাসীয়ে আৰু আজিৰ দিনটোত প্ৰথমটো কাৰ্যসূচী হিচাপে দিনৰ 11:30 বজাত খানাপাৰাত বিশাল জনসভা সম্বোধন কৰিব নৰেন্দ্ৰ মোদীয়ে 11599 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভণি কৰিব মোদীয়ে
কেবাটাও কেন্দ্রীয় রাজ্যিক প্রকল্পর করিব খুব উদ্বোধন প্রধানমন্ত্রী মোদিয়ে মুকলি করিব অসম মালা দ্বিতীয় সংস্করণ অসমত নির্মাণ হব 43টা নতুন পথৰ লগতে 38খন দলং প্রধানমন্ত্রীৰ সভালৈ চৰকাৰে আনিব 5000 লাখ প্ৰতিবাদক আৰু জনসভাৰ পাছত পাঞ্জাৱৰী নাৰেংগী সেনাচনীলৈ যাব মোদী নাৰেংগী সেনাচনীৰ পৰা হেলিকপ্টাৰেৰে যাব বিমানবন্দৰলৈ আৰু বিমানবন্দৰৰ পৰা দিল্লীলৈ ৰাওনা হব প্ৰধানমন্ত্ৰী গৰাকী